दो बरस से कह रहे हैं जन स्वराज की सरकार बनी तो एक घंटे के अंदर शराबबंदी को उठाकर फेंक दिया। ক্ষমতালৈ আহিলে এঘণ্টাতে আঁতৰিব খুৰাৰ নিষেধাজ্ঞা। বিহাৰৰ খুৰাপ্ৰেমীৰ বাবে বৃহৎ ঘোষণা ৰাজনীতিৰ চাণক্যৰ। দল গঠনৰ পূৰ্বে খুৰাপ্ৰেমীক আকৰ্ষণৰ চেষ্টা প্ৰশান্ত কিশোৰৰ। এবছৰৰো অধিক সময় ধৰি জনসুৰুজ যাত্ৰাৰে বিহাৰৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰিছে ৰাজনীতিৰ চাণক্য হিচাপে খ্যাত প্ৰশান্ত কিশোৰে। জনহুৰুজ যাত্ৰাৰ সমাপ্তিত আত্মপ্ৰকাশ কৰিব প্ৰশান্ত কিশোৰৰ দল জনহুৰুজ পাৰ্টিয়ে। প্ৰশান্ত কিশোৰৰ সমান্তৰালকৈ বিহাৰজুৰি যাত্ৰা আৰম্ভ কৰিছে ৰাষ্ট্ৰীয় জনতা দলৰ নেতা তেজস্বী যাদৱেও। গোপনে নহয়, এইবাৰ খুৰা সম্পৰ্কীয় বৃহৎ ঘোষণাৰে পোনপটীয়াকৈ বিহাৰৰ ৰাজনীতিত খোজ পেলালে প্ৰশান্ত কিশোৰে। 2 অক্টোবৰত মহাত্মা গান্ধীৰ জন্মদিনৰ দিনাই নৱগঠিত দলে আত্মপ্ৰকাশ কৰাৰ পূৰ্বে ক্ষমতালৈ আহিলে এঘণ্টাৰ ভিতৰতে বিহাৰৰ পৰা খুৰাৰ ওপৰত নিষেধাজ্ঞা প্ৰত্যাহাৰৰ ঘোষণা প্ৰশান্ত কিশোৰৰ। दो बरस से कह रहे हैं जन स्वराज की सरकार बनी तो एक घंटे के अंदर शराबबंदी को उठाकर फेंक दिया। विगत 2 বছৰৰ পৰা প্ৰস্তুতি চলাই থকাৰ বাবে 2 অক্টোবৰৰ কাৰণে বিশেষ প্ৰস্তুতিৰ প্ৰয়োজন নাই বুলিও সাংবাদিকক জনালে প্ৰশান্ত কিশোৰে। 2 অক্টোবৰ के लिए कोई अलग से तैयारी की जरूरत नहीं है, हम लोग 2 साल से तैयारी कर रहे हैं। 2 अक्टूबर को उसका एक पहलू आप लोगों को दिखेगा। बिहार के सारे लोग आकर नया दल बना रहे हैं, आप देखिए उसको। জনপুৰুষ যাত্ৰাৰ সমান্তৰালকৈ আন এক যাত্ৰা আৰম্ভ কৰা তেজস্বী যাদৱক ঘৰৰ পৰা বিহাৰৰ জনতাৰ কাষলৈ ওলাই অহাৰ বাবে শুভেচ্ছা জনালে ৰাজনীতিৰ চাণক্য প্ৰশান্ত কিশোৰে। আচ্ছি বাত হে মেৰি শুভকামনা হে কম চে কম ঘৰ চে নিকলে যাত্ৰা পৰ হে পব্লিক মে যা ৰহে ইছকে লিয়ে উনকো শুভকামনা দে ৰহে। শেহতীয়াকৈ NDA যোগ দিয়াৰ বাবে নীতিশ কুমাৰে হাতযোৰ কৰি আহ্বান জনোৱা বুলি দাবী কৰিছিল ৰাষ্ট্ৰীয় জনতা দলৰ নেতা তেজস্বী যাদৱে। তেজস্বীৰ এই দাবীক কেন্দ্ৰ কৰিয়েই RJD আৰু JDUৰ মাজত আৰম্ভ হৈছে বাকযুদ্ধ। বিপৰীতে 30 বছৰে বিহাৰ শাসন কৰা এই দুয়োটা দলকে ক্ষমতা ত্যাগ কৰাৰ আহ্বান প্ৰশান্ত কিশোৰৰ। ये मामला तेजस्वी यादव और नीतीश कुमार के बीच में है। कौन किसको हाथ जोड़ा, कौन किसके पैर पर गिरा, बिहार का दोनों ही हालत में नुकसान हुआ। इसलिए हम लोग को उससे मतलब नहीं है कि राजद क्या कह रही है कि नीतीश क्या कह रहे हैं। बिहार की जनता ने दोनों को 32-33 साल से देख लिया है। हम लोग दोनों के पैर पर गिर रहे हैं कि अब हम लोग को छोड़िए, जान छोड़िए हम लोग का। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে 9ম শ্ৰেণী উত্তীৰ্ণ তেজস্বী যাদৱৰ শিক্ষাগত অৰ্হতাক লৈ প্ৰশ্ন তুলিছিল প্ৰশান্ত কিশোৰে। মুখ্যমন্ত্ৰীৰ পুত্ৰ হোৱাৰ পাছতো 9ম শ্ৰেণী ড্ৰপ আউট হোৱা তেজস্বীয়ে GDP আৰু DGPৰ মাজৰ পাৰ্থক্য জানে নে নাজানে বুলিও সুধিছিল প্ৰশান্ত কিশোৰে। ভাৰতীয় ৰাজনীতিৰ সেইজন চাণক্যই খুৰাৰ নিষেধাজ্ঞা আঁতৰাই দিয়াৰ ঘোষণাই তোলপাৰ লগোৱাৰ সম্ভাৱনা আছে বিহাৰৰ ৰাজনীতি। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।